नमस्कार स्वागतम जानाइछो मोर भिडिओलै आपोनालोक सकलोके आजि भिडिओटो लै आहिछो मय एटा फेसपेक जितु फेसपेक आमि घरत थका फुलर सहायते करिब पारो एइ फुल प्रत्येक घरते पुआ जाय खरिगाजा बुलि फुल बुलि कुआ हय खरिगाजा आमि जेसमिन फुल बुलिओ क पारो एइ खरिगाजा फुलर पुरा नानान धरणर प्रोडक्ट बनुवा हय जेसमिन अयल जेसमिन परफ्यूम जेसमिन बडी अयल এই সকলোবোৰ প্ৰডাক্ট এই জেচমিন ফুলৰ পৰাই বনোৱা হয় চ' আপোনালোকে এই জেচমিন ফুল বা খৰিগাজা ফুল কেনেকৈ ঘৰতে ফেচ পেক বনাব পাৰে অতি সহজতে আৰু এই ফেচ পেক ব্যৱহাৰ কৰি আপোনালোক অতি সোনকালে বগা হ'ব পাৰিব আৰু মুখত থকা কলা কলা দাগো অতি সোনকালে নাইকিয়া হ'ব আৰু যিসকল ব্যক্তি কোলা আৰু যিসকল মহিলা আৰু পুৰুষ কোলা হয় তেওঁলোকে যদি বগা হ'ব বিচাৰে তেন্তে এই ফেচ পেক ইউজ কৰক সপ্তাহত এদিন হ'লেও মাহটোত আপোনালোকে চাৰিদিন ইউজ কৰক আপোনালোকৰ মুখৰ উজ্জ্বলতা সোনকালে বৃদ্ধি হ'ব আৰু লগতে বগা আৰু ধুনীয়া হ'ব নিজকে দেখিবলৈ ভাল লাগিব বহুত চ' আপোনালোকে এই ফেচ পেকটো ব্যৱহাৰ কৰি চাওকচোন আপোনালোকে যদি ফল নাপায় তেন্তে মোক কমেণ্ট কৰি জনাব আৰু মইও আগতে বহুত কোলাই আছিলোঁ এই ফেচ পেক ইউজ কৰাৰ ফলতে মই এনেকুৱা বগা হৈছোঁ চ' আপোনালোকে মোৰ এই ফেচ পেকটো ব্যৱহাৰ কৰি চাওক আৰু যদি ভাল পায় লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব তেন্তে আহকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ কেনেকৈ মই এই ফেচ পেকটো বনাইছোঁ খৰিগাজা ফুলৰ পাহিবোৰ মই বেছি মিহি কৰি লৈছোঁ এইদৰে দৈ ইয়াৰ লগত মই অলপ দৈ এড কৰিম এক চামুচ দৈ দিব ইয়াৰ লগত আৰু এইদৰে পেষ্টটো মিলাই দিব লগত অলপ এয়া বেচন মিক্স কৰি দিব বেচন দৈ আৰু এতিয়া দেখিছে আপোনালোকে এই খৰিগাজা ফুলৰ ফেচ পেকটো এতিয়া মই মুখত এপ্লাই কৰিম আপোনালোকে এইদৰে মুখত এপ্লাই কৰিব এইদৰে আপোনালোকে প্ৰায় আধা ঘণ্টা লগাই থৈ দিয়ক আৰু যেতিয়া মুখৰ স্কিনটো আপোনালোকৰ টানি ধৰিব তেতিয়া আপোনালোকে মুখখন ধুই দিব আৰু এনেকৈলে মুখৰ উজ্জ্বলতা বৃদ্ধি হ'ব আৰু লগতে সোনকালে বগাও হ'ব